আসলতে মই অলপ আগত ড্রাইভারটো কৈছো যে আৰু আগত যোৱাবাৰ যেতিয়া বিতর্ক হৈছিল মই সেই সময়টো কৈছিল যেতিয়া কৈছিল সবাই যে অগ্নিনা মন্দির বন্ধ করব লাগে কিবা কিবি বহুত কৈছিল তেতিয়া মই এখারে কথা কৈছিল যে কোনো ভক্তও যদি নাহে বাবাক মই পূজা কৰিমে আৰু বিগ্ৰহভাগক লৈ বিতর্ক হৈছিল তেতিয়া মই কৈছিল যে প্ৰথম শিবলিঙ্গ ভাগ আমি স্থাপন কৰিছিল আৰু এই বিগ্ৰহভাগ শিবলিঙ্গ ভাগ স্থাপন কৰাতি দুবছৰমানৰ পিছতে মই বিগ্ৰহভাগ ৰাখিছিলোঁ ইয়াতে শিবৰ শক্তি আছে একেখিনি কথাই কিন্তু যোৱাবাৰো কৈছোঁ মই একেখিনিয়ে কৈছোঁ ইয়াতে আছে শিবৰ শক্তি সেই শিবৰ শক্তিক মই নাম দি লৈছোঁ অগ্নিনাভ গতিকে আমি অগ্নিনাভ নামেৰে শিবৰ শক্তিক আমি পূজা কৰোঁ কথাটো হ'ল সেইটো গতিকে বিগ্ৰহভাগ যেতিয়া ৰাতিপুৱা আহি পেলাই আমাৰ ইয়াত পূজাৰী কৰ্মচাৰীসকল আহি প্ৰথমতে দেখা পাই মোক গৈ কৈছেগৈ অলপ সময় মোৰ দুখ লাগিছে যিহেতু তেওঁক মই সৰু ল'ৰা ছোৱালীৰ নিচিনাকৈ লালন পালন কৰোঁ নেদেখি পেলাই বহুত কান্দিলোঁ মই অলপ সময় তাৰপিছত মোৰ মন আকৌ ষ্ট্ৰং যে কান্দিলেও মোৰ এটাই ভাৱ যে বাবাৰ শক্তিক কোনো নিব নোৱাৰে তো সেই ভাগ গ'ল যদি মই বেলেগ এভাগ হ'লেও স্থাপন কৰি ল'ম কিন্তু মোৰ মূৰত মনত মানে এইটো পূৰাকেই দৃঢ় বিশ্বাস যে বাবা য'তেই থাকে আহিব মানে ওলাব তাৰমানে মোৰ মনত এইটো দৃঢ় বিশ্বাস তাৰপিছত মন ষ্ট্ৰং কৰিলোঁ নাই মই যাওঁ পূজা মুঠতে কৰিমে মই যেনেকৈ কৰিব লাগে কৰিমে ঠিক মই কাপোৰ কানি ঠিক পিন্ধিছোঁ পিন্ধি মেলি মই ইয়াত চাব আহিছোঁ ঠিক 45 মিনিটমানৰ সময়ৰ ভিতৰত খালি তেতিয়া মই বাবাক কৈছোঁ বাবা তুমি ইমান ৰাইজক তুমি আশীষ দিয়া সবে সমাধান পায় গতিকে তোমাৰ বিগ্ৰহভাগ কেনেকৈ নিব পালে কিন্তু তাৰ 45 মিনিটমানৰ ভিতৰত আমি খবৰ পালোঁ যে শিমলুগুৰি ষ্টেচনত তাতে ধৰা পৰিলে বুলি পেলাই এতিয়া কথা হ'ল আমি তেওঁক যিধৰণে পূজা কৰি আহিছোঁ তেওঁক আমি পূজা সদায় কৰিমেই আৰু মনত আমাৰ সেইখিনি তেওঁৰ শক্তিক আমি সদায় পূজা কৰোঁ পূজা কৰিমেই সেইধৰণে আমি আজিও এতিয়া পূজা কৰিমেই আৰু কাইলৈ পৰহিলৈ এনেওতো আমাৰ মন্দিৰভাগ আমি তেওঁৰ স্থানান্তৰ কৰিব লাগিব আমি মন্দিৰভাগ যেতিয়া নতুনকৈ বনাম আমি ক'ত কেনেকৈ বহাম সেইখিনি একো ক'ব নোৱাৰোঁ প্ৰত্যেকটো কথা অগ্নিনাভ মন্দিৰৰ প্ৰতিটো কথা মই বাবাক জনাহে কৰোঁ আৰু মই যিখিনি সিদ্ধান্ত লওঁ বা কিবা কৰ্ম এটা কৰোঁ সেই প্ৰতিটো কাম তাৰমানে মই বাবাক জনাহে কৰোঁ আৰু যিবোৰ সিদ্ধান্ত বা যিখিনি হয় সেইখিনি মই বাবাই কৰাইছে বুলি ভাবোঁ কিন্তু এই যে আজি হেৰালে বা নিলে এইটো মই কিবা এটা বাবাৰে কিবা এটা বুলি মই ভাবিছোঁ তাৰমানে এইটো মই নিগেটিভ নাই ভবা কিন্তু একদম অন্তৰৰ পৰা মই এই স্থানত গৈ বাবালৈ চাই কৈছোঁ এইটো মই কিন্তু নিগেটিভ নাই ভবা এইটো মোৰ ফালৰ পৰা তাৰমানে বাবাই কৰোৱাই কিছুমান কাম মই জানো এইটো কিবা এটা মই পজিটিভ বুলিয়ে ভাবোঁ তাৰমানে কিবা এটা কাৰণত বাবাই কৰাইছে আকৌ বাবা আহিব কাইলৈ আজি এতিয়া নাজিৰা থানাতে আছে তাৰপৰা আকৌ আমাক দিব আমি আকৌ দেওবাৰ পৰা আমি বাবাক দেখা পাব আজি দিনটোৰ কাৰণে খালি নাই দেখা আৰু ভক্তসকলে কিন্তু মই আৰু লগ কওঁ হা যেতিয়া গুৱাহাটীৰ উগ্ৰতাৰা মন্দিৰত যেতিয়া মা তাৰা যেতিয়া হেৰাইছিলে মানে কোনোবাই চুৰ কৰি নিছিলে উগ্ৰতাৰা মন্দিৰত তেতিয়া আমাৰ এই বাবাক মানে স্থাপন কৰা বেছিদিন হোৱা নাই মই যে বাবাক কেইবাদিনো ভাবিছোঁ তেতিয়া মানে পাব লাগে বিগ্ৰহভাগ পাব লাগে কাৰণ কেলৈ তাৰ ঠিক এমাহমানৰ আগতে মই উগ্ৰতাৰা মন্দিৰৰ পৰা আহিছোঁ মনো সেই তেতিয়াও কিন্তু মোৰ মনত বহুত বিশ্বাস আছিলে কাৰণ জাগ্ৰত যেতিয়া কিবা এভাগ মন্দিৰ হওক কিবা হয় তাত কোনেও ক্ষয় ক্ষতি কেতিয়াও কৰিব নোৱাৰে সেই জাগ্ৰত তেতিয়াহ'লে নহ'লেহেঁতেন তেওঁ যিটো জাগ্ৰত তেওঁৰ আশীষত চবেই পায় এনেকুৱা ধৰণে কিবা আন মন্দিৰৰ ক্ষেত্ৰতো যদি হয় কিন্তু এই যেতিয়া উগ্ৰতাৰা মন্দিৰৰ কথাটো ক'ব নালাগে যদিও মই কৈছোঁ সেই তেনেকৈ ধৰক যেতিয়া আকৌ নতুন এভাগ স্থাপন কৰিব লৈছে তেতিয়া আগৰ ভাগ ঘূৰাই পাইছে গতিকে শক্তি সেয়াই তাৰমানে মাৰ শক্তিয়ে হওক বাবাৰ শক্তিয়ে হওক ভগৱানৰ শক্তি সেয়াই আমাৰ বিশ্বাসটো মেইন মানে সেইটোৱে কথা হা কি ক'লে দুখীয়া শাস্তি পোৱাটো কিয় নিবিচাৰিম এতিয়া মোৰ আজি প্ৰাৰ্থনা এটাই দুখীয়া শাস্তি পাওক তেওঁৰ লগত যিখিনি আছিলে সেইখিনিয়ে ধৰা পৰিব লাগে সিমানখিনিয়ে কথা আৰু লগতে মই কওঁ যে আমাৰ মন্দিৰৰ নামত যে ফেক একাউণ্ট খুলি পেলাই বহুতে পইচা তুলি আছে লাখ টকা তুলি আছে আমাৰ সময় নাই সময়ৰ অভাৱত আমি
আজি কামবিলাকৰ পিছত দৌড়িব পৰা নাই। আপোনালোকে যদি ইচ্ছা কৰে আমি নাম্বাৰবোৰ দিব পাৰোঁ যিবোৰ আমাৰ ফেক নাম্বাৰ আমালৈ আহে, তাৰমানে মানুহে শৰাই দিয়ে পইচা লয় 500 টকাকৈ পইচা লয়, ফেক নাম্বাৰ বহুত আছে। আপোনালোকক মই নাম্বাৰকেইটা দি দিম, আপোনালোকে সেই নাম্বাৰকেইটা দি দিব। আৰু এতিয়া মোৰ মনত নাই যিহেতু হেৰি নাই, মই কৈ দিব পাৰোঁ আপোনালোকৰ ৰ'লে দুটামান কৈ দিব পাৰোঁ। বাকী যিকেইটা নাম্বাৰ ফেক নাম্বাৰ, এটা পেজ আছে জয় বাবা অগ্নিনাথ বুলি পেলাই, সেই তাত পুৰা পইচা ল'বৰ কাৰণে দি থাকে। জয় বাবা অগ্নিনাথ বুলি এটা পেজ আছে, তাত কয় যে শিৱৰাত্ৰিৰ কাৰণে পইচা তুলিব আপোনালোকে যোগাযোগ কৰক। তাৰপিছতে বিহুৰ সময়ত কয়, দুৰ্গা পূজাৰ সময়ত কয়, কিন্তু আমি আজিলৈকে তেনেকুৱা ধৰণে পইচা তুলিবৰ কাৰণে এনেকৈ আমি এই ধৰণে আমি কেতিয়াও পোষ্ট নিদিওঁ। আমি ভগৱানৰ প্ৰতি যাৰ বিশ্বাস আছে ভগৱানৰ ওচৰলৈ এনেও চব আহিবই। আমি মাত্ৰ কণ্টেক্ট কৰিবৰ কাৰণে আগতে আমি কণ্টেক্ট নাম্বাৰ পৰ্যন্ত আমি দিয়া নাছিলোঁ, আমি যে কোনো কণ্টেক্ট নাম্বাৰ দিয়া নাছিলোঁ। কণ্টেক্ট নাম্বাৰ লাষ্টত আমি এইকাৰণে দিবলৈ, যেতিয়া ফেক একাউণ্টবোৰ খুলি খুলি মানুহৰ পৰা পইচা ল'ব ল'লে তেতিয়াহে আমি আমাৰ নাম্বাৰ দিয়া হৈছে। এতিয়া সেই নাম্বাৰবিলাকে পইচা তুলি ভক্তৰ পৰা লৈ আছে আৰু ভক্তই গম নাপায়, পিছত গম পায়, আৰু যেতিয়াই বেছিকৈ সোধে তেতিয়া ব্লক কৰি দিয়ে, লগালগ ব্লক কৰি দিয়ে। কেইবাটাও নাম্বাৰ আছে, আপোনালোকৰ নাম্বাৰকেইটা মই দি দিম, সেইকেইটাও যদি কোনোবাই কিবা তদন্ত কৰিব পাৰে কৰিব পাৰে, খুবেই ভাল পাম। আৰু সেই দোষীও যদি শাস্তি পায় অত্যন্ত শান্তি পাম, তাৰমানে কাৰণ আমাৰ সময় নাই কাৰণে আমি আজি লাগিব নোৱাৰোঁ। কেইবাটাও পেজ আছে, সেই পেজখিনি এইধৰণে নাম মানে নাম্বাৰ দি দি আমাৰ লগত যোগাযোগ কৰক বুলি দিয়ে, আপোনালোকক সেইখিনি দিম, সেইখিনি আপোনালোকে চাই ল'ব পাৰিব। সিমানখিনিয়ে কথা, এতিয়া বহুত ভক্ত আছে আৰু সকলো ভক্তৰ মনৰ বাঞ্ছা সিদ্ধি হওক, আপোনালোকে কেতিয়াও মনত দুখ নকৰিব। আপোনালোকৰ বাবা একেধৰণেই আছে, এই শক্তিক কোনেও নিব নোৱাৰে যেতিয়ালৈকে আমি তেওঁক অসন্তুষ্ট নকৰোঁ। আমি যিহেতু তেওঁক অসন্তুষ্ট নাই কৰা আৰু তেওঁ ইয়াত বহিছে, নাজিয়াত বহিছে, এতিয়া সকলো ৰাইজকে তেওঁ আশীষ দিব, সেইটোৱে আমাৰ দৃঢ় বিশ্বাস।